Namaskar, Sagotom Zonaisu, Tumalokong Mori YouTube channel 3D Advice Loi. Matsoreta Oti Provisional Question 63 Theta Hoinkar Gorasil 55.76. Zodi Kunu Satre 81 or Holoni 18 Pohe, Tente Hudogor Kihobo Uliabolage. Etialoike, Kebato Examot. এই কোয়েশ্চনটো কেবাবাৰো কমন পৰিছে গটিকে আগুন্তুক এডিআরি বা আসাম পুলিশৰ এক্সামত এনে ধৰণৰ কোয়েশ্চন 99% অহাৰ চান্স আছে গটিকে যদি এনে ধৰণৰ কোয়েশ্চন আহে কেনেকৈ আমি কে সেকেন্ড মানৰ ভিতৰত সমাধান কৰিব পাৰি তাৰ ট্ৰিক্স শিকিম গটিকে দেৰি নকৰি মই মোৰ ভিডিঅটোলে আগবাঢ়িছো প্ৰথমতে আমি কোয়েশ্চনটোৱে কি কৈছে এবাৰ ভালকৈ বুজি লওঁ সোৱা 63 টা সংখ্যাৰ গড় আছিল কিমান 55.76 যদি কোনো ছাত্রে 81 অর হলনি 18 পহে মানে কি এই 81 সংখ্যাটো এই 63 টা সংখ্যাৰ ভিতৰতে আছে আৰু এই 63 টা সংখ্যাৰ গড় কিমান হয় 55.76 তাৰ পিছতে অলুতা কৈ তেও কিমান বুলি পহিলে 18 অর্থাৎ 18 বুলি পহিলে শুদ্ধ গড় কি হ'ব উলিয়াব লাগে কেনে কৈ কৰে এনে ধৰণৰ কোৱেশ্চন টিক্সত ছোৱা অতি প্ৰয়োজনীয় হয় ডিফাৰেন্স কিমান হ'ল 81 অর হলনি তেও কি পহিলে 18 বুলি পহিলে ঠিক আছে 18 বুলি পহিলে ডিফারেন্স কিমান 63 ডিফারেন্স গটিকে 63 ডিভাইডেড বাই টোটাল সংখ্যা কিমান 63 টা ঠিক আছে আৰু এটো কাটিলে আমি কিমান পাম ইজ ইকুৱেল টু 1 পাম এতিয়া এই 1 টু আমি মূল এভারেজৰ লগত প্লাস কৰিম নে মাইনাস কৰিম হেতু সোৱা যেহেতু 81 ৰ হলনি 18 বুলি পহিলে গটিকে এভারেজটো কমি গল গটিকে আমি এই 1 টু তাৰ লগত যোগ কৰিব লাগিব অৰ্থাৎ এভারেজৰ লগত যোগ কৰিব লাগিব 55.76 ৰ লগত যদি 1 টু যোগ কৰি দিও ইট ইজ ইকুৱেল টু কিমান পাম 56.76 সোৱা এনে ধৰণৰ কোৱেশ্চন আমি কে সেকেন্ড মানৰ ভিতৰতে উলিয়াব পাৰো গটিকে এই কোৱেশ্চনটো ৰাইট আনসার কি হ'ব অপচন এ ইজ দা ৰাইট আনসার আহা কৰো তোমালোকে ধুনিয়াকৈ বুজি পালা সোৱা মই Next, মই তোমালোকক এটা জাননী দিব বিচাৰিছো যিটো ইতিমধ্যে মই তোমালোকক জনায় আহিছো আমাৰ চেনেলে অৰ্থাৎ 3D এডভাইস চেনেলে আগুন্তুক এডিআরই 2.0 আৰু আসাম পুলিশ রিটেন এক্সামৰ বাবে এটা স্পেশাল ক্লাস বেচ আৰম্ভ কৰিব খুজিছো এই বেচটোত ফ্রিজ ৰাখিছো অনলি 299 তোমালোকে এই কোর্সটোত কিয় অংশ গ্ৰহণ কৰিবা বা ইয়াৰ পৰা তোমালোকৰ কি লাভ হ'ব তাৰ বিষয়ে মই তোমালোকক চমুকৈ ক'ব বিচাৰিছো সোৱা আমাৰ চেনেলে 2018 or prae, bibhinno competitive exam, jene Assam TET 2019, Assam TET 2021, aru zuabar ADRE exam, or that ADRE exam 2022 babe, bibhinno homeot, bibhinno dhoronor classes bur agbohaisilu, aru amar channel or pra. মই তোমালোকক জনাব বিচাৰিছো যে আমাৰ চেনেলৰ পৰা বহুখিনি কোৱেশ্চন কমন পৰা দেখা গৈছে তাৰ প্ৰমাণ হিচাপে মই এটা ফিডবেক ভিডিঅৰ যিখিনি কমেন্ট আছে সেইখিনি স্ক্রিনশট মই তোমালোকক দিব বিচাৰিছো এই কমেন্টটো সোৱা ইয়াত কি লিখিছে হয় স্যার পৰীক্ষাৰ আগদিনাৰ হন্ধিয়া ভিডিঅটোৰ পৰা দুটা প্ৰশ্ন আহিছে ঠিক আছে এইজনে এনে ধৰণে দিছিলে তাৰ পিছত সোৱা চেনেলৰ পৰা পুৰা কমন পৰিছে তোমালোকে এটো সোৱা ঠিক আছে নেক্সট সোৱা ধন্যবাদ স্যার আপুনি শিকুৱা আজি বেছি ভাগে আহিছিল অতি ভাল কথা ঠিক আছে যেতিয়া এনে ধৰণৰ কমেন্টবোৰ আহে অতি ভাল লাগে তাৰ পিছতে ইয়াতে সোৱা আপোনাৰ ভিডিঅ' চাই বহুত ভাল পাইছো বহুত কেইটা কোৱেশ্চন কমন পৰিছে ঠিক আছে বহুত কেইটা কোৱেশ্চন কমন পৰিছে এই ভিডিঅটোত সোৱা তাৰ পিছতে ইয়াতে সোৱা দুটা এটা পাহৰি গৈছিলো মই হেতু মোৰ নিজৰে ভুল এক্সামৰ দুদিনৰ আগত আপোনাৰ চেনেল পাইছো এটো এটা অতি মোটিভেটেড এটা মেসেজ হয় মোৰ কাৰণে Sari pasta question common porise bully quiz a tigase, goodike and horne zodimo to Maloko Hohai Koribo Parisu, Goodike Amar a special class bet stood on Hogohon Koriba Bully a Hakorilu year freeze Oti Komrahisu only 299 Goodike Hokolwe on Hogohon Koriba Bully a Hakorilu Swa. Eto comments were Aponar Ator Pura Honobat Zonaisu Aponak video side Bohutu Prokito Hisu Tetot Zuaber Tetot Manatigase Tet Examba আগন্তুক আসাম পুলিশৰ এক্সাম বা যিকোনো এক্সামত কম্পিটিটিভ এক্সামত তোমালোকে এই কোর্সটো ল'ব পাৰা অতি সহায় হ'ব তোমালোকৰ মেথছৰ ফাউণ্ডেশ্যন বেচ বুলি ক'ব পাৰা মেথছত তোমালোকে ভাল হ'বা ৰিজনিংৰ পাৰিবা আসাম এণ্ড ইণ্ডিয়ান হিষ্ট্ৰী প্ৰয়োজনীয় কোৱেশ্চন পৰীক্ষাৰ সম্ভাব্য কোৱেশ্চন তোমালোকৰ লগত আলোচনা কৰিম গতিকে অংশগ্ৰহণ কৰিবা বুলি আশা কৰিলোঁ এইটো এটা কমেণ্ট চোৱা ঠিক আছে আশা কৰোঁ তোমালোকে বুজি পালা এতিয়া কোর্সটোৰ বিষয়ে তোমালোকক চমুকৈ ক'ব বিচাৰিছোঁ চোৱা কোর্সটোত মই
কি কি সাবজেক্ট পঢ়াম, মেথস তোমালোকে ফাউণ্ডেশ্যন বুলি ক'ব পাৰা, এ টু জেড মেথছৰ তোমালোকৰ শেষ কৰাই দিম। রিজনিং, রিজনিংৰ ওপৰত পৰীক্ষাত আজিকালি বেছিকৈ কুৱেশ্যন অহা দেখা যায়, গতিকে রিজনিংও সম্পূৰ্ণ কৰাম। ইণ্ডিয়ান পলিটিৰ বেছ কুৱেশ্যন, পৰীক্ষাৰ সম্ভাব্য কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম। আসাম এণ্ড ইণ্ডিয়ান হিষ্ট্ৰীৰ প্ৰয়োজনীয় কুৱেশ্যন, ঠিক আছে, আসাম হিষ্ট্ৰী এবাৰ মোৰ লগত তোমালোকে পঢ়া, মই কেনেধৰণেৰে প্ৰিপেৰেশ্যন কৰোঁ সেইখিনি কথা তোমালোকক মই জনাম, ঠিক আছে। তাৰপিছতে জিঅ'গ্ৰাফিৰ প্ৰয়োজনীয় কুৱেশ্যন আৰু কনচেপ্ট আমি আলোচনা কৰিম। গতিকে এই পাঁচটা ছাবজেক্ট তোমালোকক মই ধুনীয়াকৈ শিকাবলৈ চেষ্টা কৰিম, আৰু যাতে এনেধৰণে শিকাম যাতে ইয়াৰ পৰাই কুৱেশ্যন বেছিখিনি আহে, তেনেধৰণে মই শিকাবলৈ চেষ্টা কৰিম, ঠিক আছে। এতিয়া চোৱা, ক্লাছসমূহ কেনেধৰণে হ'ব, ক্লাছসমূহ লাইভ ক্লাছ হ'ব, ঠিক আছে। আগতে লাইভ ক্লাছৰ ব্যৱস্থা নাছিল, বৰ্তমান লাইভ ক্লাছৰ ব্যৱস্থা কৰা হৈ গৈছে, গতিকে লাইভ ক্লাছ কৰিম। লাইভ ক্লাছবোৰৰ ৰেকৰ্ডেড পাবা, লগতে কিছুমান স্পেসিফিক টপিকৰ ক্লাসেসবোৰ ৰেকৰ্ডেডো পাবা, পিডিএফ ফাইলস পাবা আৰু মক টেষ্ট পাবা। মক টেষ্টটো অতি প্ৰয়োজনীয় হয় পৰীক্ষাত সোনকালে পেপাৰ সলভ কৰিবলৈ হলে। তাৰপিছতে কেনেকৈ জইন কৰিবা, এই নাম্বাৰটো মোৰে নাম্বাৰ হয়, 9365094988, টি ডি এডভাইচৰ নাম্বাৰ হয়। এই নাম্বাৰটোত তোমালোকে 299টো পে' কৰিব লাগিব, পে' কৰি স্ক্ৰীনশ্বটটো এই নাম্বাৰটোতে হোৱাটছএপ আছে, এই নাম্বাৰটোতে পঠাই দিবা, আৰু লগে লগে মই তোমালোকক আমাৰ টি ডি এডভাইচ হোৱাটছএপ গ্ৰুপত জইন কৰাই দিম। ক্লাছ কেতিয়াৰ পৰা আৰম্ভ হ'ব, আজি বনাইছোঁ, আজি হৈছে 20 নৱেম্বৰ 2023, ঠিক আছে, আজিৰ পৰা ক্লাছ আৰম্ভ হোৱাৰ কথা আছে। আৰু যিহেতু জইনিং বৰ্তমান সময়ত অলপ কমি আছে, বহুখিনি কষ্ট কৰিব লাগিব, গতিকে অলপ জইনিঙৰ কাৰণে মই দুদিনমান পিছুৱাই দিছোঁ। গতিকে এই ক্লাছটো 25 তাৰিখৰ পৰা আৰম্ভ হ'ব, ঠিক আছে, 25 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব। যিসকলে 20 তাৰিখৰ আগত অংশগ্ৰহণ কৰিছিলে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকক মই কোর্স সম্পূর্ণ করাই দিয়ার দায়িত্বটো মোৰ, যিহেতু আপোনালোকে মোৰ কোর্সটোত অংশগ্রহণ কৰিছে। এতিয়া চোৱা, যদি মই 30-40 জন মানুহক 299ত পঢ়াই দিওঁ, তেতিয়াহলে মই ইউটিউবতো ভিডিও বিশেষকৈ দিব নোৱাৰিম, তোমালোকৰ লগতে লাগি থাকিব লাগিব। সেইটো কাৰণে মই কেইটামান আৰু অলপমান জইনিং কৰাব বিচাৰিছোঁ, তাৰপিছতে মই তোমালোকৰ লগত স্পেচিয়েলি ক্লাছ আৰম্ভ কৰিম। ক্লাছটো কেতিয়াৰ পৰা আৰম্ভ হ'ব, 25 তাৰিখৰ পৰা আৰম্ভ হ'ব। 25 তাৰিখৰ পৰা আৰম্ভ হ'ব বুলি তোমালোকে 25 তাৰিখলৈ জইন হ'বলৈ নাথাকিবা। আজি 20 তাৰিখৰ দিনাই বা 20-21 তাৰিখৰ দিনাই যিমানে পাৰা তোমালোকে, যোনসকলে মোক বিশ্বাস কৰা, তেওঁলোকে জইন কৰিবলৈ চেষ্টা কৰা। কেনেকৈ জইন কৰিবা কৈছোঁৱেই, আৰু লগতে এই পে'মেণ্টৰ ডিটেইলছ তোমালোকে এই নাম্বাৰটোত কৰিবা। ইয়াতে ফোনপে', গুগল পে', পে'টিএম সকলো আছে, লগতে মই ডেছক্ৰিপশ্যনত বা পিন কমেণ্টত নাম্বাৰটো দি থ'ম, তোমালোকে তাৰ পৰাও চাই ল'ব পাৰিবা। আশা কৰোঁ তোমালোকে ধুনীয়াকৈ বুজি পালা, এইবাৰ ভালকৈ প্ৰস্তুতি চলোৱা। যেনেধৰণে আগত কুৱেশ্যনবোৰ কমন পেলাবলৈ মই যত্ন কৰিছিলোঁ, এইবাৰো তেনেধৰণে প্ৰেডিক্ট কৰিম, গতিকে সকলোৱে অংশগ্ৰহণ কৰিবা বুলি আশা কৰিলোঁ, ঠিক আছে। আগন্তুক ভালকৈ পৰীক্ষা দিবা, ভালকৈ প্ৰস্তুতি চলাবা বুলি আশা কৰি আজিলৈ সামৰিছোঁ, ধন্যবাদ।